আলোচনা কৰিবলৈ লৈছোঁ e-RUPI সন্দৰ্ভত যোৱা 2 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিলে e-RUPI সম্পৰ্কে অৰ্থাৎ e-RUPI লঞ্চ কৰা হ'ল 2021 ৰ 2 আগষ্ট তাৰিখে এতিয়া এই e-RUPI নো কি আমি সেই সম্পৰ্কে চাই লওঁ মানুহৰ বিকাশ বা মানৱ জাতিৰ বিকাশৰ এই যি পৰিক্ৰমা এই পৰিক্ৰমাত আমি এটা কথা দেখিছোঁ যে এটা সময় আছিল মানুহে কি কৰিছিলে দ্ৰব্যৰ হলনি দ্ৰব্য ব্যৱহাৰ কৰি প্ৰয়োজনীয় যিখিনি অভাৱ সেই অভাৱখিনি পূৰণ কৰিছিলে আৰু ষ্টেপ বাই ষ্টেপ তাৰ পাছত কি আহিলে মুদ্ৰা ধাতুগত মুদ্ৰা আহিলে তাৰ পাছত কাগজৰ নোট আহিলে তাৰ পাছত ডিজিটেল মানি আহিলে এই প্লাষ্টিক মুদ্ৰা বা ডিজিটেল মানি এইবোৰৰে এতিয়া কি হৈছে গুটেই আমি যিবিলাক বিনিময় কাৰ্য সম্পাদন কৰোঁ সেইবোৰৰ জৰিয়তে কৰোঁ কিন্তু নতুনকৈ আৰু সুদূৰ প্ৰসাৰী এটা মুদ্ৰা আহিছে যিটোৱে আমাৰ জীৱনত বিশেষকৈ প্ৰভাৱ পেলাব সেই মুদ্ৰাটোৱে হ'ল e-RUPI আৰু সেই e-RUPI ঘোষণা ইতিমধ্যে e-RUPI প্ৰৱৰ্তন কৰিছে লঞ্চ কৰা হৈছে 2021 ৰ 2 আগষ্ট তাৰিখে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ জৰিয়তে এতিয়া এই e-RUPI নো কি হয়তো সকলোৰে মনলৈ প্ৰশ্ন আহিছে যে e-RUPI ডিজিটেল মানি যেহেতু এই ডিজিটেলাইজেশ্যনৰ যিটো যুগ ভাৰতবৰ্ষই ডিজিটেল ইণ্ডিয়াৰ যি শ্লোগান দি আছে বা যি ডিজিটেল ইণ্ডিয়াৰ কাৰণে যি কাম কৰি আছে সেই তাৰ লগতে জড়িত এই মুদ্ৰাৰ কথাটো নিশ্চয় হ'ব পাৰে অলপ হলেও হয় ই ডিজিটেলেই হয় কিন্তু e-RUPI ডিজিটেল নহয় ঠিক আছে আমি e-RUPI কি ষ্টেপ বাই ষ্টেপ জানি লওঁ e-RUPI জৰিয়তে আমি কেনেকৈ কাম কৰিব পাৰিম সেই সম্পৰ্কেও আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব ঠিক আছে এতিয়া e-RUPI ব্যৱস্থাটো তেতিয়াহ'লে আমি কৈছোঁ 2 আগষ্ট 2021 ত কি হৈছে ইয়াক লঞ্চ কৰা হৈছে e-RUPI এতিয়া আমি জানো যে গোটেই যিটো ট্ৰান্সফাৰ সিস্টেম মানে টকা পইচাৰ আদান প্ৰদানৰ যিটো গোটেই ব্যৱস্থা সেই ব্যৱস্থাটো এতিয়ালৈকে কিহৰ জৰিয়তে চলি আছিল UPI হ'ল কি ইউনিফাইড পেমেন্টছ ইন্টাৰফেস যিটো 11 এপ্ৰিল 2016 ত প্ৰথম আৰম্ভ কৰা হৈছিল গতিকে আমি জানো UPI ৰ জৰিয়তে গোটেই ট্ৰান্সফাৰৰ কামখিনি হৈ থাকে এতিয়া এই UPI সিস্টেমটো নহয় e-RUPI সিস্টেমটো হ'ব ট্ৰান্সফাৰৰ ক্ষেত্ৰত আৰু এই যেতিয়া যেটো আমাৰ UPI সিস্টেমে হ'ব বা e-RUPI সিস্টেমে এই গোটেই সিস্টেমটো কোনে পৰিচালনা কৰি থাকে NPCI অৰ্থাৎ নেশনেল পেমেন্টছ কৰ্পোৰেচন অফ ইণ্ডিয়া মানে ভাৰতৰ ৰাষ্ট্ৰীয় উপভোক্তা যি নিগম সেই নিগমে কি কৰে এই গোটেই ব্যৱস্থাটো পৰিচালিত কৰে অৰ্থাৎ গোটেই ব্যৱস্থাটো কাৰ আন্ডাৰত চলিত হয় NPCI আন্ডাৰত গতিকে NPCI কি বুলি কোৱা হয় আমব্ৰেলা বুলি কোৱা হয় ছাতি বুলি কোৱা হয় গোটেই ট্ৰান্সফাৰ যিখিনি ট্ৰানজেকশনৰ কাম সেই গোটেইখিনি কি হয় ই ছাতিৰ দৰে কাম কৰি থাকে ঠিক আছে এতিয়া এই NPCI আন্ডাৰতে e-RUPI ব্যৱস্থাটো প্ৰৱৰ্তন কৰা হৈছে এতিয়া e-RUPI ৰ জৰিয়তে কেনেকৈ কাম কৰা হ'ব সেইটো এটা গুৰুত্বপূৰ্ণ কথা যে e-RUPI নো কি আসলতে e-RUPI আমি এতিয়া এনেকুৱা হ'ল যে আগতে কি হৈছে আমি এটা যুগ আছিলে যে মানুহে কি হয় বেংকত টকা উলিয়াবৰ কাৰণে হাৰিৰ পৰা হাৰি পাতে ৰাতিপুৱাৰ পৰা গধূলি হৈ যায় যেতিয়া যিকোনো ফেষ্টিভেলৰ টাইম হয় কিন্তু তাৰ পাছত কি হয় ATM কাৰ্ড আহিলে ATM কাৰ্ড অহাৰ লগে লগে একেবাৰে সহজ হৈ গ'ল আমি বহুত পইচা নিলি জাস্ট কাৰ্ডখন আমাৰ পকেটত লৈ গৈ আমি বহুত যিমান যি কাম কৰিব খুজো বা য'ত ফুৰিব খুজো আমি ফুৰিব পাৰোঁ এতিয়া এই e-RUPI জৰিয়তে মানে আমাৰ হাতত ATM কাৰ্ডখন নোহোৱাকৈ বা কোনো টকা পইচা নোহোৱাকৈ আমি আমাৰ প্ৰয়োজনীয় বস্তুটো কি কৰিব পাৰিম ক্ৰয় কৰিব পাৰিম বা উপভোগ কৰিব পাৰিম গতিকে e-RUPI হ'ল e-RUPI চলিব কি হে e-RUPI দুটা ব্যৱস্থাৰ জৰিয়তে চলিব সেই দুটা হ'ল কি QRcode and SMS QRcode টো হ'ল কি কুইক ৰেসপন্স কোড এই QR কোডটোৰ জৰিয়তে মানে ই এটা নাম্বাৰ QR কোড বুলি কোৱা হ'ব এটা সংখ্যা যেটো সংখ্যা থাকিলে আপুনি কি কৰিব পাৰিব যেটো আপোনাৰ প্ৰয়োজনীয় সেই প্ৰয়োজনীয় অভাৱটো আপুনি পূৰণ কৰি ল'ব পাৰিব নহলে QR কাৰ্ডৰ যদি নাথাকে তেতিয়া QR কোড নহয় SMS ৰ জৰিয়তে এই SMS টো এনেকুৱা ধৰিলো আমি SMS জানোৱে শৰ্ট মেসেজ সাৰ্ভিস সেই SMS ত কি হ'ব এটা কোড দি দিব মানে আমাৰ আমি ধৰিললো সৰু মোবাইলটা আছে সেই সৰু মোবাইলত SMS আহে অকল গতিকে সেই তেনেকুৱা ক্ষেত্ৰত SMS ৰ জৰিয়তে আমাক কোড নাম্বাৰটো দিলে আমি কি কৰিব পাৰিম যিটো বস্তু আমি কিনিব খুজো ক্ৰয় কৰিব খুজো এটো ক্ৰয় কৰিব পাৰিম ঠিক আছে এখিনলৈকে আমি নিশ্চয় বুজি পাইছো এতিয়া এই QR কোড মানে যেটো e-RUPI টোৰ যিটা কোড নাম্বাৰ সেই কোড নাম্বাৰটো কোনে দিব বেংকে দিব এতিয়ালৈকে দেশৰ চৰকাৰৰ আন্ডাৰত 8টা বেংকে এই e-RUPI কাম কৰিব কিন্তু ভৱিষ্যতে আৰু বেংকৰ প্ৰসাৰ হ'ব ভাৰতবৰ্ষত যিমানখিনি বেংক আছে সকলোৱে এই সিস্টেমটো নিশ্চয় আদৰি ল'ব যেহেতু এই ব্যৱস্থাটো এটা সুদূৰ প্ৰসাৰী হয় তাৎক্ষণিক বা খুব কম সময়ৰ বাবে ইয়াক কৰা হোৱা নাই ঠিক আছে এতিয়া এই
8টা বেংকৰ ভিতৰত ষ্টেট বেংক, পাঞ্জাব নেশ্যনেল বেংক, ICICI বেংক ইত্যাদি আছে। এতিয়া এই QR কোডটোৰ জৰিয়তে কথাটো এনেকুৱা ধৰি ললোঁ আমি দেখিছোঁ যে চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰে কি হয় বেনিফিচিয়াৰীসকলক উপকৃত কৰিবৰ কাৰণে। এতিয়া শেহতীয়াকৈ চৰকাৰে যি আঁচনি ঘোষণা কৰি যিবোৰ আঁচনি লৈছে খেতিয়কৰ ক্ষেত্ৰত আমি ধৰি ললোঁ খেতিয়কসকলক কি হয় চৰকাৰে 6,000 টকা বাৰ্ষিক তেওঁলোকক এটা সাহায্য দিছে। এতিয়া দেখা গৈছে যে সেই সাহায্যটোৰ ক্ষেত্ৰত চৰকাৰে কৃষকসকলক সাহায্য দিছে কিহৰ কাৰণে কৃষি কৰিবৰ কাৰণে। উদ্দেশ্যটো হ'ল যে কি হৈছে ভাৰতবৰ্ষই কৃষি ক্ষেত্ৰত আত্মনিৰ্ভৰশীলতা অৰ্জন কৰা। এতিয়া কৃষকসকলক যিটো পইচা দিয়ে কৃষকসকলে সাধাৰণতে কি কৰে বহুতো কৃষকে কিছুমানে নকৰে কিন্তু কিছুমান কৃষকে কি কৰে যিটো পইচা পায় তেওঁলোকে অন্যান্য তেওঁলোকৰ যিবিলাক অভাৱ আছে সেইবিলাক পূৰণত তেওঁলোকে কি কৰে সেই পইচাটো খৰচ কৰি পেলায়। অৰ্থাৎ চৰকাৰে যিটো উদ্দেশ্যত আঁচনিখন প্ৰস্তুত কৰে সেই আঁচনিৰ জৰিয়তে চৰকাৰৰ সেই উদ্দেশ্য সফল নহয়। যিহেতু উপভোক্তাসকলে বা যিসকল বেনিফিচিয়াৰী হয় তেওঁলোকে কি কৰে অন্য এটা উদ্দেশ্যতে তেওঁলোকে পোৱা সেই পইচাটো খৰচ কৰে। ঠিক তেনেকৈ আমি যদি কওঁ এজন ছাত্ৰক ছাত্ৰবৃত্তি দিলে জলপানী দিলে সেই জলপানীটো তেওঁক কিয় দিয়া হৈছে যাতে তেওঁ ভৱিষ্যতে শিক্ষাৰ ক্ষেত্ৰত আৰু অগ্ৰসৰ হ'ব পাৰে বা বিভিন্ন ধৰণৰ বিশ্বৰ বিভিন্ন উন্নত শিক্ষা প্ৰতিষ্ঠানত নামভৰ্তি কৰিবৰ কাৰণে তেওঁক সেই জলপানীটো দিয়া হৈছে। কিন্তু ছাত্ৰজনে কি হ'ল জলপানীটো পোৱাৰ পাছত ছাত্ৰজনেই হওক বা তেওঁ ফেমিলি মেম্বাৰেই হওক পইচাটো অন্যত খৰচ কৰি পেলালে। গতিকে এনেকুৱা ধৰণৰ কিছুমান কাম হৈ আছে যিটো কাৰণে চৰকাৰী আঁচনিবিলাকে সফলতা লাভ কৰা নাই। মানে যিটো উদ্দেশ্যত চৰকাৰে জনকল্যাণৰ কাৰণে যি পইচা খৰচ কৰিছে বা যি পুঁজি ব্যয় কৰিছে সেই পুঁজিয়ে যিটো উদ্দেশ্য সাধন কৰিব লাগে সেইটো হোৱা নাই। গতিকে এই e-RUPIয়ে সেইটো কৰিব। কেনেকৈ কৰিব এতিয়া আমি চাওঁ। এই যে ক'লোঁ খেতিয়কজনক 6,000 টকা দিব। গতিকে খেতিয়কজনক 6,000 টকা দিয়া হৈছে কেলৈ ফাৰ্টিলাইজাৰৰ কাৰণে সাৰ ক্ৰয় কৰিবৰ কাৰণে। আমি ধৰি লৈছোঁ তেওঁ সাৰহে ক্ৰয় কৰিব লাগে। গতিকে তেওঁক যিহেতু পইচাটো তেওঁৰ একাউণ্টত আগৰ যেনেকৈ সোমাই দিয়া হৈছিলে তেনেকৈ পইচাটো সোমাই নিদিয়ে। তেওঁক কি দিব এটা কোড নাম্বাৰ তেওঁলৈ যাব যিটো কৈছোঁ আমি QR কোড এটা যাব। সেই কোডটো নি তেওঁ সেই ফাৰ্টিলাইজাৰৰ দোকানত মানে সাৰৰ দোকানত সেই যিটো পইচা এমাউণ্ট থাকিব আমি ধৰি ল'লোঁ 6,000 টকা 6,000 টকাৰ বাবে তেওঁক এটা কোড দিছে। গতিকে তেওঁ গম পালে যে তেওঁ 6,000 টকাৰ কি হয় সাৰ ক্ৰয় কৰিব পাৰে। গতিকে তেওঁ সাৰৰ দোকানলৈ গ'ল আৰু গৈ পেলাই সেই 6,000 টকাৰ যিখিনি সাৰ পায় সেইখিনি তেওঁ ক্ৰয় কৰিলে আৰু কোড নাম্বাৰটো কি হ'ল সাৰৰ দোকানখনত তেওঁলোকে দিলে আৰু তেওঁলোকে সেইটো স্কেন কৰিলে। ইপিনে সাৰৰ দোকান যিবিলাক থাকিব সেই দোকানবিলাকলৈ কি হৈছে এই যিটো QR কোড তেওঁলোকলৈ কি হৈছে চৰকাৰে প্ৰেৰণ কৰিব। চৰকাৰে নহয় কোনে প্ৰেৰণ কৰিব নেশ্যনেল পে'মেণ্ট কৰ্প'ৰেশ্যন অফ ইণ্ডিয়াই তেওঁলোককো সেই কোড নাম্বাৰটো দি দিব। গতিকে তাত স্কেন কৰিলে কি হৈছে ওলাই যাব তেওঁৰ কোড নাম্বাৰ। গতিকে তেওঁ সেই বস্তুখিনি তেনেকৈ ক্ৰয় কৰিব পাৰিব। ঠিক তেনেকৈ ধৰি ল'লোঁ আমি এজন কৃষকক ট্ৰেক্টৰ দিছে চৰকাৰে। গতিকে ট্ৰেক্টৰৰ কাৰণে তেওঁ সেই ঠিক তেনেকৈ QR কোড দিব। তেওঁ গৈ ট্ৰেক্টৰৰ দোকানত গৈ সেই ট্ৰেক্টৰখন তেওঁ কি কৰিব সেই QR কোডত গৈ কিনি আনিব পাৰিব। তাৰমানে যিটো কাম কৰিবলৈ দিছে সেইটো কাম তেওঁ কৰিব। ছাত্ৰবৃত্তি পোৱাজনেও ঠিক তেনেকৈ পইচাটো তেনেকৈহে খৰচ কৰিব পাৰিব। মানে যিটো উদ্দেশ্যত যিটো কাম কৰিবলৈ দিয়ে। এতিয়া যদি এজন ব্যক্তিয়ে বা কৃষকজনে আমি ধৰি ল'লোঁ কৃষকজনে সেই সাৰ নিকিনি অন্য বস্তু কিনিবলৈ যায়। যিহেতু তেওঁ গম পালে যে মোৰ হাতত 6,000 টকা আছে গতিকে মই এইখিনি বস্তু কিনো। তেওঁ সাৰ কিনিবলৈ নগৈ তেওঁ কিবা ঘৰুৱা কিবাকিবি বস্তু তেওঁ অন্য দোকানৰ পৰা কিনিলে। ঠিক আছে তেওঁ ভাবি আছে যে 6,000 টকা যিহেতু মোৰ হাতত আছে চৰকাৰে দিয়া কোড নাম্বাৰ আছে যদি কোড নাম্বাৰ দি দিম। কিন্তু তেওঁ আমি ধৰি ল'লোঁ গেলামালৰ দোকানত গৈ তেওঁ বস্তু ক্ৰয় কৰিলে 6,000 টকাৰ। তেওঁ সেই কোড নাম্বাৰটো দিলে যিহেতু গেলামালৰ দোকানীয়ে কোনো কাৰণে সেই কোড নাম্বাৰটো কি কৰিব নোৱাৰে। তেওঁ যিহেতু সেই কোড নাম্বাৰটো পোৱাই নাই গতিকে তেওঁ সেইটো স্কেন কৰি পেলাই সেই বস্তুখিনি তেওঁ সেই উপভোক্তাজনক দিব নোৱাৰে। গতিকে এই ছিষ্টেমটো এনেকুৱা যে ইয়াত যিটো উদ্দেশ্যৰ কাৰণে কামটো চৰকাৰে সহায় বা সুবিধা দিছে সেই উদ্দেশ্যটোহে ইয়াত কি কৰিব পাৰিব সম্পন্ন কৰিব পাৰিব। গতিকে ইয়াত যিবিলাক চৰকাৰী সা সুবিধা দিয়াৰ ক্ষেত্ৰত এতিয়া অৰুণোদয় আঁচনিৰ ক্ষেত্ৰতে আমি দেখিছোঁ যে কি হৈছে অৰুণোদয় আঁচনি 1,000 টকা এতিয়া 1,000 টকা কৰিছে। আগতে 830 টকা বিভিন্ন শিতানত ভাগ কৰি দিয়া হৈছিলে। এতিয়া সেই তেনেকৈ বিভিন্ন শিতানত QR কোড আহিব। সেই কোডত তেওঁলোকে কি কৰিব পাৰিব বস্তুটো ক্ৰয় কৰিব পাৰিব। আৰু তাৰ কাৰণে যিটো অঞ্চলত সেই কোড নাম্বাৰবিলাকো সেই যিবিলাক দোকান হয় বা যিবিলাক যিকোনো ধৰণৰ উপভোক্তা সামগ্ৰী ক্ৰয় কৰাৰ যিবিলাক দোকান থাকিব দোকান পোহাৰ সেইবিলাকত কি হৈছে সেই QR কোডটো প্ৰদান কৰিব চৰকাৰে। গতিকে তেনেকৈহে কি হ'ব এতিয়া
চৰকাৰী সা সুবিধাবিলাক প্ৰদান কৰা হ'ব এতিয়া চৰকাৰীভাৱে এই প্ৰথম e-RUPI ব্যৱস্থাটো চৰকাৰীভাৱে কৰা হৈছে কিন্তু তাৰমানে চৰকাৰীভাৱে ইয়াক লোৱা হৈছে এটা স্পেচিফিক পাৰপ'জত এটা নিৰ্দিষ্ট উদ্দেশ্য আগত ৰাখি যাতে যিটো কাম চৰকাৰে যিখন আঁচনি প্ৰস্তুত কৰিছে সেই আঁচনিখন কি হৈছে যাতে সফল হয় সফল ৰূপায়ণ হয় যাতে কোনো দুৰ্নীতি নহয় সেইকাৰণে তাৰপাছত এই ব্যৱস্থাটো কিন্তু লাহে লাহে ব্যক্তিগত সকলো অনুষ্ঠান প্ৰতিষ্ঠানতেই চলিব এতিয়া আমি ধৰি ল'লোঁ এটা কোম্পানীয়ে নিজৰ কৰ্মচাৰী এজনক এটা তেনেকুৱা ধৰণৰ QR দিলে আৰু তেওঁক ধৰি ল'লোঁ যিকোনো এখন ঠাইত তেওঁ কিবা কিবি ইনভেষ্টিগেশ্যনত পঠাইছে এতিয়া তাত গৈ পেলাই তেওঁ যিখন হোটেলত থাকিব সেই হোটেলখনত তেওঁ 2000 টকাৰ যেনিবা আমি এটা তেওঁ QR দিলে সেই কোড নাম্বাৰটো সেই হোটেলখনলৈ আকৌ সেই কোম্পানীটোৱে পঠাই দিব এতিয়া তেওঁ যিখন হোটেলত কোম্পানীটোৱে তেওঁক নিৰ্দিষ্ট কৰি দিছে যে আমি ধৰি ল'লোঁ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ হোটেলত থাকিব লাগিব গতিকে ব্ৰহ্মপুত্ৰ হোটেলতহে তেওঁ থাকিব লাগিব তেওঁ যদি ব্ৰহ্মপুত্ৰ হোটেলৰ বাদে অন্য এখন হোটেলত থাকিবলৈ যায় তেতিয়াহ'লে কি হ'ব তেওঁ তাত সেই QRটো ব্যৱহাৰ কৰি পেলাই তেওঁ যিখিনি দৰকাৰী সামগ্ৰী বা যিখিনি তেওঁ প্ৰয়োজনীয়তা সেইখিনি তেওঁ পূৰণ কৰিব নোৱাৰিব গতিকে এনেকুৱা ধৰণৰ প্ৰতিটো ক্ষেত্ৰতে হ'ব চৰকাৰী বিভিন্ন কৰ্মচাৰীৰ ক্ষেত্ৰত এতিয়া চৰকাৰৰ বিভিন্ন প্ৰশাসনিক বিষয়াসকলক বিভিন্ন ধৰণৰ সা সুবিধা দিয়া হয় বোলে ইমান দূৰ এদিনত মন্ত্ৰী MLA সকলকে এদিনত ইমানখিনি পইচা খৰচ কৰিবলৈ দিয়া হৈছে যাতায়াতৰ কাৰণে হওক পেট্ৰলৰ কাৰণে হওক বিভিন্ন শিতানত এতিয়া সেই পইচাখিনি তেওঁলোকে কি কৰিব পাৰিব সেই কোড ব্যৱহাৰ কৰিহে খৰচ কৰিব পাৰিব গতিকে ই নিশ্চয় এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব আমাৰ সমাজ জীৱনত গতিকে লাহে লাহে আমিও সচেতন হ'ব লাগে e-RUPIৰ কাৰণে যিহেতু ATM কাৰ্ড যেনেকৈ এটা সময় আছিল সকলোৱে ব্যৱহাৰ কৰিব নাজানে সাধাৰণ মানুহৰ কাৰণে এটা ডাঙৰ কথা আছিলে কিন্তু বৰ্তমান যেহেতু ATM যেনেকৈ একেবাৰে সহজ হৈ গ'ল ঠিক তেনেদৰে e-RUPI এই ব্যৱস্থাটো লাহে লাহে আমাৰ সমাজলৈ সকলোৰে বাবে আহি আছে গতিকে আমি সকলো সচেতন হোৱা উচিত আৰু এনে এক ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আমি চৰকাৰক ধন্যবাদ দিয়া উচিত আজিলৈ ইমানেই থেংক ইউ